আজি আমি ফুৰিব যাই আছো এইটো আমাৰ ঘৰ বিল্ডিং বনাইছে কিন্তু এনেকে দেখাই আছো আৰু কোৱা এইটো ঘৰ হয় আৰু এইটো মোৰ মা হয় হাই কিন্তু তুমি গুড মৰ্ণিং এভৰিবডি আজি মই ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিলোঁ আমি আহিছোঁ মানে মোৰ হাজবেণ্ডৰ ভণ্টিৰ ঘৰত ভণ্টি মানে মাহীয়েকৰ ছোৱালীৰ ঘৰত তাইৰ ল'ৰাটোৰ আজি অন্নপ্ৰসন্ন পাতিছে তো আমি এইবিলাক গোটেইবিলাকে ওলাইছোঁ পানী তুলিবৰ কাৰণে যিহেতু পানী তোলা নিয়ম আছে সিহঁতৰ ঘৰত তো পানী তুলিব ওলাইছোঁ এয়া মাইনা এয়া মামাৰ ল'ৰা এয়া বাইদেউ আৰু এয়া হ'ল টিকলা এয়া ওচৰতে থকা মানে হেৰিটো নাই আমাৰ ইয়াতে গুৱাহাটীতটো জানেই কেনেকুৱা হয় গতিকে আমি ইয়াতে ওচৰতে কুঁৱা এটা আছিলে তাতে পানী উঠালোঁ এয়া পানী তুলি আছে আৰু পানী তোলা হৈ যোৱাৰ পিছত এয়া ঘৰত অহাৰ পিছত এয়া বৰি নিব লাগে বোলে গতিকে তাইৰ শাহুমাকে বৰি নিছে এয়া আচলতে এইবিলাক নিয়ম বিয়াতহে আমি দেখা পাইছিলোঁ কিন্তু অন্নপ্ৰসন্নত এইবিলাক দেখা নাছিলোঁ তো আজি দেখিলোঁ এয়া গা ধোৱা আৰম্ভ কৰি দিলে দেউতাকে ফাৰ্ষ্ট দেউতাকে আৰম্ভ কৰিলে যিখিনি নিয়ম কৰিব লাগে কৰিলে সিহঁতৰ নিয়ম হয় এইবিলাক আমিতো আৰু নাজানো গতিকে ফাৰ্ষ্ট টাইম দেখিলোঁ এয়া আমাৰ বাবু দেখিছেনে মাইনাৰ লগত খেলি আছে আৰু সি মাইনাক পাত্তাই দিয়া নাই পূৰা খেলি আছে তাৰ নিজৰ ইচ্ছামতে এয়া মামাক হয় এই আগৰজনৰ মামাক হয় আৰু এইজনৰ মামাক হয় ইয়াৰ পিছত নেক্সট আকৌ ডাঙৰ মামাক আহিব এয়া গা ধুৱাই দি আছে গা ধোৱাৰ পিছত এয়া নিয়ম কৰিলে যে আমি সকলোৱে জানে যে এইবোৰ নিয়ম কৰে তো ফাৰ্ষ্ট সি কলমেই ধৰিলে যিহেতু মাক দেউতাক মানে শিক্ষাৰ লগত জড়িত তো সিও কলমটোৱে ধৰিলে আৰু কিতাপখনে ধৰিলে তাৰপিছতে পইচা পাতি আৰু মাতি Thank you.
এয়া ডাঙৰ মামাক হয়, ডাঙৰ মামাকে খুৱাই দিছে প্ৰথম অন্নটো, আৰু এয়া ছেকেণ্ড হয়, মানে সৰু মামাক হয়, সৰু মামাকে খুৱাই দি আছে। লাষ্টত মোৰ হাজবেণ্ডে খুৱাই দি আছে, যিহেতু তেওঁ বহিব নোৱাৰে, তো তেখেতে এনেকৈ থিয় থিয় খুৱাই দিছে, আৰু লাষ্টত মোকো ক'লে যে তুমি খুৱাই দিয়া, তো ময়ো খুৱাই দিলোঁ এনেকৈ অকণমান। এয়া আমি খাব বহি গ'লোঁ, মোৰ দেওৰ হাজবেণ্ড মাইনা আৰু মোৰ হাজবেণ্ডৰ ভায়েকৰ ৱাইফ, তো আমি এইবিলাক খাই পেলাই আকৌ ঘৰ ৰিটাৰ্ণ হ'লোঁ। এই ভিডিঅ'টো ইয়াতে সামৰোঁ, তো আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু নতুন এটা ভিডিঅ' লৈ আহি আছোঁ। টিল দেন, বাই বাই।